ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল আৰু আজি মই হিৰকৰ ছেকেণ্ড পাৰ্টটো লৈছোঁ আপোনালোকক কৈছিলোঁ প্ৰথম পাৰ্টটোত আৰু এইটো ভিডিঅ'ত আপোনালোকক মই ফুলটো কেনেকৈ তুলিব লাগে সেইটো দেখাইছোঁ তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰি দিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব তেতিয়াহ'লে দেৰিকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিব লাগিব আৰু মই এই হাকোটাকেইডাল লগাই ল'লোঁ এইকেইডাল আৰু মই যদি কিছুমান কথা নাজানো আপোনালোকে জনাব বুলি আশা ৰাখিলোঁ আৰু এইবিলাকৰ মই নাম নাজানিছিলোঁৱে চ' মই এইবাৰ ক'ব বিচাৰিছোঁ কৈছোঁ কিন্তু শুদ্ধ হৈছে নে নাজানো আৰু যদি কোনোবাই জানে এইবোৰৰ নাম তেতিয়া মোক জনাব এখন দলং আৰু এইবোৰ হৈছে হাকোটা বুলি কোৱা হয় আৰু বেলেগ কিবা কয় যদি নাজানো আৰু ফুলটো আমি তুলিবৰ কাৰণে তললৈ নমাই ল'লোঁ কাৰণ এক নম্বৰ কাঠিটো যিহেতু ওপৰত আছিলে সেইকাৰণে তললৈ আনি লৈছোঁ এতিয়া আমি ওপৰলৈ সেই কাঠিটো দাঙোতে ওপৰলৈ মানে তলৰ পৰা ওপৰলৈ নি থাকিব লাগিব আৰু হাকোটাকেইডাল আপোনালোকে লগাই ল'ব যিটো আমি হিৰখটো বান্ধিছোঁ সেইডাল দাঙোতে আপোনালোকে বান্ধি ল'ব তিনিটা হাকোটাও ল'ব পাৰে নাইবা দুটা মই দুটাই লৈছোঁ ডাঙৰ ফুলৰ কাৰণে অকণমান তিনিটা হ'লে ভাল আৰু আপোনালোকে এই দলংখন অকণমান পিছলৈ নি ল'ব আৰু আপোনালোকে ইয়াতে বাঁহৰ চুঙা ইউজ কৰিব পাৰে এই ৰছীকেইডাল বাঁহৰ চুঙাটোৰ ওপৰত বান্ধি থ'ব পাৰে তেতিয়া আৰু ভাল মানে সহজে আগলৈ পিছলৈ কৰিব পৰা হয় মোৰ অলপ কষ্টই হয় টাইটকৈ বন্ধা আছে যিহেতু আৰু আপোনালোকে হিৰখটো বনাওঁতে কিন্তু একদম এই মূৰৰ পৰা বনাব মোৰ ইমান দখ কমেই হৈছে আৰু এইফালেও ইমানলৈকে লৈ যাব আৰু এতিয়া আমি ফুলটো দাঙিম কেনেকৈ দাঙো চাই থাকক আমাৰ প্ৰথম কাঠিটো হৈছে এইটো দেখিছে এইটো আমাৰ প্ৰথম কাঠি এক নম্বৰ এইটো আপোনালোকে এনেকৈ টানি দিব টানাৰ লগে লগে সূতাডাল আহিলে এডাল আপুনি এই ৰছীকছা ওপৰলৈ ঠেলি এডাল ধৰি আছোঁ এডাল আপোনালোকে এনেকৈ হাতে ওপৰলৈ টানি দিব টানাৰ লগে লগে ইয়াত ওলাইছে আপোনালোকে দেখিছে নে জানো এডাল দেখিছে দাঙি থৈছোঁ সেই ডাঙাডালত যিডাল দাং খাই আছে সেইডালত আপোনালোকে এই হাকোটাডাল ভৰাই দিব এইফালেও একেই ছেইম এইডালো ভৰাই দিলোঁ ভৰাই দিয়াৰ লগে লগে এইফালে ধুনীয়াকৈ দাং খাই গৈছে এইকেইডাল আৰু এপাত চি মাৰি লৈ ভৰাই ল'ব ধুনীয়াকৈ অলপো লাগি নধৰে মই সেইকাৰণে আপোনালোকক ইয়াত বান্ধা সূতাখিনি অলপ পিছল টাইপৰ সূতা বান্ধিব কৈছিলোঁ বৰ সূতা আপোনালোকৰ ইউজ কৰিলে বেছি পইচাটো খৰচ হ'ব আৰু পাছত যিহেতু কাটি দিয়া হয় অলপো মানে দৰকাৰ নোহোৱা নিচিনাই হয় সেইখিনি সূতা সেইকাৰণে এনেকুৱা এনেচা সূতা আনি ল'ব আপোনালোকে পিছল সূতা 40 টকামান ল'ব আৰু বহুত বান্ধিব পাৰিব মানে কেইবাবাৰো বান্ধিব পাৰিব বহুত থাকে যিহেতু নেচাটোত একদম এনেকুৱা পিছল সূতা হ'লে মানে অলপো লাগি নধৰে আৰু মই এতিয়া হাকোটাকেইডাল এৰুৱাই দিলোঁ এৰুৱাৰ পিছত আমি এতিয়া চিমাৰিডাল পিছফালে ভৰালোঁ যিহেতু এতিয়া সেইডাল দাঙি দিম দাঙাৰ লগে লগে আমাৰ আগফালে ওলাব এক নম্বৰ কাঠিকেইটা ওলাবলৈ অলপ টান হয় সেইকাৰণে ইয়াত অলপ অলপকৈ ওলাইছে কম কমকৈ এই যিহেতু একনি অকল আছে একনিটো চিমাৰিডালে মানে প্ৰেচাৰ দিব নোৱাৰে এইকেইটা মই অলপ মানে দাঙি দাঙি ভৰাই লওঁ এক নম্বৰটো আৰু মই এক নম্বৰ কাঠিটো ভৰাই ল'লোঁ সেই কণীটো ভৰোৱাৰ পাছত আমি এতিয়া যিহেতু মাকো মাৰিব লাগিব আৰু মই ডবোৱাত হয় তথাপিও মই এবাৰে ভৰাম আৰু দুবাৰ নভৰাওঁ মানে সূতা বেছি লৈছোঁ যিহেতু সেইকাৰণে ফুলপাহ বহুত ডাঙৰ হৈ যাব সেইকাৰণে মই এবাৰে মাৰিম এটা কাঠি দুবাৰকৈ নামাৰোঁ মোৰ মাৰি লোৱা হৈ গ'ল কিন্তু গামাকৰটো দুবাৰ মাৰিছোঁ আৰু এই যিটো ফুলৰ সূতাবিলাক ভৰাইছোঁ সেইটো এবাৰ আৰু মই চিম এডাল উলিয়াই দিলোঁ এতিয়া যিহেতু মই এবাৰ মাৰিম আপোনালোকে কাঠি ভৰাই যাব পাৰে চিম এডাল ভৰোৱাৰ পাছত ইয়াৰ পাছফালে ধুনীয়াকৈ কাঠি সোমাই যাব এই সূতাখিনি পাছফালে ভৰাব আৰু মই যিহেতু ইয়াতে ওলটাম আকৌ কাঠিকেইডাল ওলটাই নাথাকোঁ আৰু ইয়াতে দাঙি দিম কাঠি ভৰাই থাকিবলৈ এতিয়া মন যোৱা নাই সেইকাৰণে মই ইয়াতে আকৌ দাঙিম একেখিনিয়ে দাঙি থাকিলে হৈ গ'ল আৰু আপোনালোকে বেকগ্ৰাউণ্ডত চৰাই কুকুৰা মাত শুনিব পাৰে
সো সেইবিলাক বেয়া নাপাব আৰু চিঞৰি থাকিব যিহেতু আৰু মই এতিয়া যিহেতু বাহিৰত আছোঁ সেইকাৰণে বহুত বেছি শুনিব পাৰে আপোনালোকে এতিয়া আমি 2 নম্বৰ কাঠিটো দাঙিম দুই নম্বৰটো হৈছে এইটো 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 এনেকৈ টানিব এই সূতা কছা ধৰি থাকিব ওপৰলৈ ইটো সূতা কছিটো ঠেলি এইটো ওপৰলৈ দাঙি দিব টানিব টনাৰ লগে লগে এইকেইডাল উঠি গ'ল উঠাৰ লগে লগে আমি হাকোটাডাল ভৰাই ল'ম সেইফালে ভৰাই ল'লোঁ আৰু এইফালে ভৰাম এতিয়া ভৰোৱাৰ লগে লগে এইফালে ওলাই গ'ল এতিয়া এপাত চি মাৰিৰে এইফালে ভৰাই ল'ম একদম সুন্দৰকৈ ওলাই থাকে অলপো ঝট লাগি নাথাকে কিন্তু আগতে আগতে মোৰ ঝট লাগিছিলে কাৰণ মই বেলেগ সূতা ইউজ কৰিছিলোঁ অলপ খহটা সেইকাৰণে লাগি ধৰিছিলে এবাৰ পিছল সূতা ইউজ কৰিছোঁ সেইকাৰণে একদম ধুনীয়াকৈ ওলাই আহিছে আৰু এতিয়া সূতাকেইডাল এৰুৱাই দিম এৰুৱাৰ পাছত চিমাৰিডাল দাঙিম এইবাৰ কিন্তু ধুনীয়াকৈ ওলাইছে এইটো কাঠি অলপ ডাঙৰ আছিল যিহেতু বেছি আছিল কিছুমান কথা যদি ভুলকৈ কওঁ আপোনালোকে শুধৰাই দিব বুলি আশা ৰাখিলোঁ তেতিয়াহে মোৰো ভাল লাগিব যাতে মই নজনা কথাটো শিকিব পাৰোঁ মোৰ এতিয়া সূতাখিনি ভৰাই লোৱা হৈ গ'ল এতিয়া মই চিমাৰিডাল উলিয়াই দিম এতিয়া আমি নেক্সট কাঠিটো উঠাম আপোনালোকে মাজৰ কাঠি টানো বুলি ক'লে কেতিয়া ওলাই নাহে আপোনালোকক মই দেখাইছোঁ এই কাঠিটোৱে যেনিবা আপোনালোকে টানি পাইছে মানে ওপৰটো নটনাকৈ যদি মাজতে টানি পায় তেতিয়া ই ওপৰলৈ কেতিয়া ওলাই নাহে সেই কাঠিটোৰ ওপৰলৈ কেতিয়া ওলাই নাহে ইয়াৰ ওপৰত এইটো থাকিব তাৰ ওপৰলৈ নাযায় সেইটো আপোনালোকে সুধি আছিলে এদিন পঢ়ি যাব নেকি বুলি এতিয়া এইটো দাঙি ল'ম আৰু এজন ভিউৱাৰ্ছে মোক সুধিছিলে এই সূতাখিনি কি সূতা হয় কি সূতা মানে ইয়াৰ নামটো সঠিককৈ মানে নাজানো এই নামটো 400 টকা লয় কেজিটো সেইটো সূতাই হয় আৰু বৈ আছোঁ 400 টকাৰ অলপ বেলেগ সূতাটো মই যিটো আগৰ কাপোৰ কেইযোৰ বৈছোঁ অলপ চিলিকনি এটা আছে সূতাটো দোকানত আমি জিলেলা সূতা বুলি কওঁ এনেই শুনিলে হাঁহি ওলাই নামটো অলপ পিছল টাইপৰ হয় তাৰপাছত আকৌ এই সূতাটোকে কাশ্মীৰ পাট বুলি কোৱা হয় নেকি মই শুনিছিলোঁ মানে হয়নে নহয় নাজানো দোকানত সুধি চাব পাৰে আপোনালোকেও যদি ল'ব বিচাৰে কিন্তু খুব সুন্দৰ হয় এই সূতাটো একদম মিহি থাকে আৰু কাপোৰখন একদম ধুনীয়া কৰে অলপ জিলিকনি এটা আহে ৰ'দত
এইটো ডিজাইনত ব তুলি ল'লে মানে মানে হিৰখত তুলি লোৱাৰ লগে লগে আৰু আপোনাৰ কোনো ধৰণৰ কষ্ট নহয়, তুলি দিব নালাগে বাৰে বাৰে, আৰু এবাৰতে তুলি এবাৰে কষ্ট কৰিব লাগে, মুঠতে বহি দিব আৰু এদিন, আৰু তাৰপাছত আৰু দৰকাৰ নাই। আৰু আমি এতিয়া এইবোৰ সব কৰাৰ পিছত আৰু গ্ৰাফখনৰ দৰকাৰ নাই, সেইখন নহ'লেও কোনো কথা নাই, আৰু সেইখন চাবলৈ নালাগেই। আৰু এই বুটাটোৰ লগতে কাখৈ বান্ধিব পাৰি নেকি সুধিছিলে এজন ভিউৱাৰ্ছে, কিন্তু নোৱাৰি, এই বুটাকেইটা যিহেতু দূৰত দূৰত দিছোঁ। বুটাৰ লগত কাখৈ বান্ধিবলৈ অলপ কষ্ট হয়, কষ্ট হয় মানে একেলগে বান্ধিব নোৱাৰিয়ে, আপুনি কাখৈ বান্ধিবলৈ হ'লে আকৌ বেলেগকৈ বান্ধি ল'ব লাগিব। মই আপোনালোকক গোটেইটো তুলি দেখাই নাথাকোঁ, কাৰণ বহুত দেৰি হৈ যাব আৰু দীঘল হৈ যাব ভিডিঅ', সেইকাৰণে ইয়াতে মই চাৰিটামান কাঠি তুলিলোঁ। তাৰপিছত আপোনালোকক যেতিয়া মই শেষৰ কাঠিটো পামগৈ তেতিয়া মই আকৌ আপোনালোকক দেখাই দিম শেষৰটো বা মই কেনেকৈ ওলাইছোঁ। আৰু বন্ধু বান্ধৱীসকল, লাষ্টৰ এই মাজৰ কাঠিটো আছে, যিটো আমি সোঁমাজৰ কাঠিলৈকে বান্ধিছিলোঁ, যিহেতু এইটো কাঠি আপোনালোকক দেখাই লওঁ, তাৰপাছত কেনেকৈ ওলটাম সেইটো দেখাম। এই কাঠিটো আকৌ তললৈ আহিব এনেও, সেইকাৰণে তলতে থৈ দিওঁ, এইটো ওপৰলৈ নিনিলেও হ'ব শেষৰ কাঠিটো। লাষ্টৰ কাঠিটো যিহেতু সূতা বেছিকৈ আছে সেইকাৰণে এইটো অলপ কষ্ট হয় ডাঙৰতে। অলপ যদি লাগি ধৰা যেন লাগে আপোনালোকৰ তেতিয়া এনেকৈ এনেকৈ জোকাৰি দিব। আৰু আপোনালোকৰ কেতিয়াবা মানে বহুতখিনি তোলাৰ পাছত ইয়াৰো সূতা ছিঙিব পাৰে, এইখিনি সূতা ছিঙিলে মানে আপোনালোকে চাই ল'ব ধুনীয়াকৈ কোনডোখৰত ছিঙিছে, কোনডালৰ পিছত মানে এইডালৰ পিছত এইডালে যেনিবা ছিগিলে এডাল এইডাল এই সূতাকেইডাল ওলাই থাকিব নহয়, এইকেইডালত বান্ধি দিব ধৰি কিনে। আৰু ফুলটো এনেকুৱা ডিজাইনৰ হৈছে, যিহেতু মই বুটাটো দেখাইছিলোঁ আপোনালোকক, আকৌ এবাৰ দেখাই দিছোঁ, এইটো এফাল হ'বগৈ আৰু এই কাঠিটো লাষ্ট। আৰু মই তিনিটা ৰং ইউজ কৰিছোঁ, আৰু কেনেকুৱা লাগিছে জনাব, কাপোৰযোৰ লগত মিলিছেনে ৰংকেইটা। ভিডিঅ'টো কিন্তু অলপ দীঘলীয়া হৈছে, আপোনালোকে একেবাৰে স্কিপ নকৰিব, তেতিয়াহে বুজি পাব। মই একেবাৰে বহুতকেইটা কথাই ইয়াত কৈ দিছোঁ, মাজে মাজে কৈ গৈছোঁ, সেইকাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈকে চাই থাকিব। ভৰাই লোৱা হৈ গ'ল, এতিয়া এইটো আমি মাকো মাৰিম। হৈ গ'ল একদম সোমাজলৈকে খতম। এতিয়া আমি উল্টাবলৈ লাগিব, যিহেতু আমি মই কাঠি ভৰাই নাযাওঁ, যদি কাঠি ভৰাই নাযাওঁ কেনেকৈ উল্টাম সেইটো দেখাই দিছোঁ। তলৰ কাঠি এইটো যে এইটো এতিয়া তোলাটো মাজতো এইটো নধৰিব, এইটো এৰি দিব, এইটো তুলিলোঁ যিহেতু এইটো সোমাজতো। আৰু একেটা কাঠি যদি দুবাৰ আছে এই মাজৰ কাঠিটো তেতিয়া এইটোকে দুবাৰ তুলিব, যিহেতু আমাৰ গ্ৰাফখনত এবাৰহে আছে মাত্ৰ, এইটো দেখিছে এটা চুক হৈ গৈছে, ইয়াত মাত্ৰ এবাৰহে আছে একেটা কাঠি, সেইকাৰণে সেইটো কাঠি এৰি দিব। এই কাঠিটো এৰাৰ পাছত ইয়াৰ পাছৰ কাঠিটো আকৌ তললৈ নমাই এইটো টানি কিনে টানি এই কাঠিটোৰ পৰা আৰম্ভ কৰিব, আকৌ এবাৰ ওপৰৰ পৰা তললৈ নমাব। এতিয়া আমি এইটো টানি টানি লৈ ইয়াৰ পৰা আৰম্ভ কৰিম এবাৰ।
প্ৰথমবাৰ যেতিয়া আমাৰ এই হুতাখিনি তলত আছিল ওপৰলৈ ঠেলিছিল এবাৰ ওপৰৰ পৰা তললৈ নমাই আনিম এডাল লাগে এইখিনিতে আপোনালোকে ভালকৈ ভইচটো নুশুনিব পাৰে কাৰণ কেমেৰাটোৰ পৰা দূৰত হৈ গ'লোঁ সেইকাৰণে আপোনালোকে বেয়া নাপাব আৰু কি কি কৈছিলোঁ মই সেইটো পাহৰিলোঁ সেইকাৰণে আমি ভইচটো থাকিব পাৰিলোঁ যিহেতু নহ'লগৈ আৰু উল্টাওনো কাঠি নভৰালেও এনেকৈয়ে হৈ যাব বন্ধু বান্ধৱীয়ে কল মোৰ এইটো গোটেই বুটাটো তুলি হৈ গ'ল আৰু আপোনালোকে ভাবিব পাৰে মোৰ বুটাটো ওলটাকৈ দেখিয়ে কিছুমানে ভাবিব পাৰে যিসকলে এইটো ডিজাইনত নাজানে চ' সেই যদি এইটো ডিজাইনত বাচিব বিচাৰে মোৰ পিছফালৰ ছাইডটো দেখিছে অলপ বেলেগ ডিজাইন হয় আপোনালোকে যদি এইটো ডিজাইনত মানে যিটো দুকনি উঠাই দুকনি পেলাই সেইটোত যদি বাচে তেতিয়াও বেলেগ ডিজাইনৰ হ'ব আৰু সেইটোতকৈ এইটো কিন্তু একদম পাৰফেক্ট এইটো ভাল আৰু এইটোত অলপো ব ওপৰ তলৰ নহয় বখিনি একদম সমানে থাকে আৰু সেইকেইটাত যদি তোলে তেতিয়া বখিনি উঠা নমা হয় আৰু পাছত অসুবিধা হয় আৰু এতিয়া মই তলৰফালে ফুলটো দেখাওঁ আপোনালোকক শুদ্ধফালে আৰু তলৰফালে এয়া দেখিছে মই অলপ অলপ ঢাকি দিছোঁ ওপৰফালে যিহেতু পোহৰটো আহি আছে আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু কিবা প্ৰশ্ন থাকিলে সুধিব পাৰে এইবাৰ ভালকৈ বুজি পাইছে বুলি ভাবিছোঁ চ' কমেণ্টত জনাব কেনেকুৱা হৈছে আৰু বুটাটো কেনেকুৱা লাগিছে ক'ব আৰু আপোনালোকে যদি এইটো ডিজাইনত মানে এইডাল ডবোৱাত যদি আপোনালোকে বাচিব বিচাৰে মই ডেছক্ৰিপশ্যনত লিংক দি দিম তাত গৈ ভিডিঅ'টো চাব পাৰে আৰু ওপৰত মই দেখাই দিছোঁ আপোনালোকৰ স্ক্ৰীণত এই ভিডিঅ'টো হয় আৰু তেতিয়াহ'লে আজিলৈ ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকল নতুনকৈ চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব চ' তেতিয়াহ'লে আজিলৈ ইমানেই আছিল বাই বাই আকৌ এটা নতুন ভিডিঅ' লগ পাম ইয়াৰ পাছৰ ভিডিঅ'টো হ'ব আমাৰ হিৰখ বনোৱা চ' তেতিয়াহ'লে